Guwahati Mohanogri Pikoi, Dudin Hori, Niranepera Borokun, Obiato Takar, Folote, Prokar, Bipojosto Hoipuris, Guwahati Baki, Hadaran Jibon Japon, Thayate, Kritrim Manpani, Thayate, Bumis Colon, Jolakola Kaise Mohanakor Bakie. If a Mongolbari Guwahati, Ahtas, Tanot Bumis Colon, Warpisa, Raju, Kahilipara, Rajiv Nogorot, Kohil, Eswa, Pot. নিৰানেপৰা বৰখনৰ ফলতে এই ধৰণে এখনি পৰিছে পথটো আমি কিছু দৃষ্টান্ত আপোনালোকক দেখুৱাম 8 ঠাইত কালি দিনটোত ভূমিস্খলন হৈছিল নিখা ভূমিস্খলনত সারি গৰাকীয়ে প্ৰাণ হিৰবলকিয়া হৈছিল বৰাকাৰ ঘটনা কালি পৰে পৰা সকলোকে হুকাহত কৰি তুলিছে বৰাকাৰ সেই ঘটনাৰ পিছতে মহানগৰীত আন 7 ঠাইটো আসলতে এই এই ভূমিস্খলনৰ ঘটনা ঘটিছিল আৰু দুদিন ধৰি যি নিৰানেপৰা বৰখন অব্যাহত আছে বিপৰ্যস্ত হৈ পৰিছে গুৱাহাটীবাসীৰ জীৱন যাপন সাধাৰণ জীৱন যাত্ৰা ঠায়ে ঠায়ে কৃত্রিম বানপানী ঠাই ঠাই ভূমিস্খলনত জলাকলা খাইছে মহানগৰ বাখিয়ে আৰু ইফালে মঙ্গলবাৰে গুৱাহাটীৰ আহ ঠাই ভূমিস্খলন হোৱাৰ পিছত আজিও কাহিলিপাৰাৰ ৰাজীৱ নগৰত কহিল পথ নেৰানেপৰা বৰখনৰ ফলতে এই ধৰণে পথটো খহি যোৱা দেখা গৈছে